নো এপ্ৰেণ্টিছ নো জব ইয়াৰ ভুক্তভোগী মই ঠিক আছে সেই গতিকে ফ্ৰেণ্ডছ এপ্ৰেণ্টিছ কৰক আৰু কৰিব লাগিব কিয় কৰিব লাগে সেইটো বিষয়ে মই জনাম কি 2014 15 15 16 যি নাজিয়াত কণ্ডাক্ট হৈছিলে তাত দুইবাৰতে মই মেৰিট লিষ্টৰ পৰা আউট হৈছোঁ ইয়াৰ মেইন কাৰণ কি গোটেইখিনি চালি জাৰি কৰাৰ পাছত গম পালোঁ যে মোৰ এপ্ৰেণ্টিছ নথকাৰ কাৰণে সেই কিছুমান পইণ্টৰ অভাৱ হৈ গ'ল ঠিক আছে মই অলৰেডি টেকনিকেলি বিলং কৰোঁ তথাপিও কিন্তু গোটেইখিনি সঠিক উত্তৰ সঠিক এক্সাম হোৱাৰ পাছতো মোক আঁতৰাই ৰাখিলে কিহৰ কাৰণে এপ্ৰেণ্টিছৰ অভাৱৰ কাৰণে সেই গতিকে এপ্ৰেণ্টিছশ্বিপটো আপোনাৰ সাধাৰণ বুলি নেভাবিব ঠিক আছে তেন্তে বন্ধুসকল টেকনিকেল জব আপনি হাত মে ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাই আজি এই ৰিক্ৰুটমেণ্ট ৰিগাৰ্ডিঙত এপ্ৰেণ্টিছৰ ৰিগাৰ্ডিঙত কথা পাতিম তেন্তে প্লিজ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ভিডিঅ' মটিভেশ্যন ভিডিঅ' পাই থাকিবৰ কাৰণে যিহেতু এটা জব আৰু টেকনিকেল ৰিগাৰ্ডিং এই ইউটিউব চেনেল আপোনালোকে পাবলৈ দেখিবলৈ পাব ঠিক আছে আজি আমি ডিছকাছ কৰিম এপ্ৰেণ্টিছশ্বিপ কি ইম্পৰ্টেণ্ট নে কিয় কৰিব লাগে একচুৱেলি এপ্ৰেণ্টিছশ্বিপ বহুতো ইম্পৰ্টেণ্ট ইয়াৰ ভুক্তভোগী মই যিহেতু 2014 15 মই দুইবাৰ মেৰিটত কোৱালিফাই হোৱাৰ পাছতো মোৰ এই ONGC চাকৰি পাবলৈ সক্ষম নহ'ল ইয়াৰ গোটেইখিনি এটা চাম্মাৰি উলিয়াই চালোঁ যে মোৰ ভুলটো কি তাত এটাই কথা গম পালোঁ যে কি মোৰ এপ্ৰেণ্টিছ নথকাৰ কাৰণে মোৰ লগৰ গোটেইখিনি ল'ৰা এপ্ৰেণ্টিছ থকাৰ লগত গোটেইখিনি চিলেকশ্যন হৈ গ'ল আৰু সঁচা কথা ক'বলৈ ইয়াত মেৰিট ৰিটেনটো ভাল হ'লে আপোনালোকে নিশ্চয় চাকৰি জব পাব ইয়াত কোনো টকা পইচা কথা নহয় ফ্ৰেংকলি আৰু কষ্ট কৰক লগত যিমানখিনি ৰিকুৱাৰমেণ্ট কনচাৰ্ণ ডকুমেণ্টছবিলাক লাগে সেইবিলাক আপোনালোকে এচিভ কৰক লাইক এতিয়া এপ্ৰেণ্টিছৰ কথাও কৈছোঁ সেইকেইটা বহুত ইম্পৰ্টেণ্ট আপোনালোকে এইটো টকা 8,000 টকা মাহেকত এবছৰ লছ হৈ যাব সেইটো বুলি ভাবি পেলাই এপ্লাই নকৰাকৈ নাথাকিব যদি সময় পায় এবছৰ কৰি থাকক আৰু এবছৰ কৰি থকাৰ পাছতো আপুনি বেলেগ জব এপ্লাই কৰিব যদি বেলেগ জব আপুনি পাৰ্মানেণ্ট পায় তেতিয়া আপুনি সেইটো গিভ আপ কৰিব পাৰিব কিন্তু এপ্ৰেণ্টিছশ্বিপ বহুতো ইম্পৰ্টেণ্ট যেনেকৈ এতিয়া কি বুলি কয় আপোনাৰ আজিকালি টেট এক্সামত DED ইম্পৰ্টেণ্ট ঠিক তেনেদৰে এপ্ৰেণ্টিছশ্বিপ বহুতো ইম্পৰ্টেণ্ট বিনা এক্সপিৰিয়েঞ্চত বিনা আপোনাৰ এপ্ৰেণ্টিছ নলেজত আপুনি ONGC বা IOC যিকোনো এটা টেকনিকেল ভাল জবত আপুনি এপ্লাই কৰিবলৈ নাপাব যিহেতু আজিকালি বহুত টাফ এটা কম্পিটিশ্যন হৈ আছে অ'কে আৰু এপ্ৰেণ্টিছশ্বিপ কৰিলে আপুনি বহুতখিনি জ্ঞান আহৰণ কৰিব পাৰিব টেকনিকেল নলেজ গেইন কৰিব পাৰিব সেই গতিকে আপুনি এইটো গিভ আপ নকৰিব গল্ডেন চান্স পাইছে এতিয়া আপোনালোকে এপ্লাই কৰক ঠিক আছে কিছুমানৰ মোৰ ভিউৱাৰ্ছৰ এটা আছিলে কোৱাৰী আছিলে কি পাৰ্মানেণ্ট জব কেতিয়া আহিব আৰু এই এপ্ৰেণ্টিছ কৰিনো কি লাভ এবছৰ কাৰণে 8,000 টকা এনেই সেইটো কিনো হ'ব আৰু চলিবলৈ নহয় আপোনালোকে হয় টকাটো এটা মই মাইণ্ড নকৰোঁ এইটো এটা ইম্পৰ্টেণ্ট হয় বাট কিন্তু এটা লাইফত আপুনি সেইটো ছেক্ৰিফাইচ কৰিব লাগিব যদি আপুনি ছেক্ৰিফাইচ কৰে দেন আপুনি এটা গ'লটো এচিভ কৰিব পাৰিব যিহেতু এতিয়া NTPC আছে IOC আছে বহুতখিনি ভেকেঞ্চি ওলাই থাকিব ONGC আছে এতিয়া 2024 বহুতখিনি মানুহ ৰিটায়াৰমেণ্ট হ'ব সেই গতিকে পাৰ্মানেণ্ট জব ওলাই আহিব মই যি ভুল কৰিলোঁ যাতে এই ভুলটো অন্যই নকৰে সেই গতিকে এই ভিডিঅ'টো মই বনাবলৈ মই বাধ্য হৈ গ'লোঁ মই এতিয়া আপোনালোকক এটা ফিজিকেলি এটা প্ৰুফৰ চাত মই দেখাব চেষ্টা কৰিম য'ত কি মই ফাইনেলি দুইবাৰ কোৱালিফাই হৈছিলোঁ মেৰিটৰ পৰা আঁতৰি আহিলোঁ ঠিক আছে সেই গতিকে ফ্ৰেণ্ডছ আপোনালোকে এটা ডিলে নকৰিব সময় থাকোঁতে এপ্লাই কৰক মেল এণ্ড ফিমেল দুয়োটাই এপ্লাই কৰিব পাৰিব নন টেকনিকেল আছে এপ্লাই কৰক এপ্ৰেণ্টিছশ্বিপ এটা এনেকুৱা এটা আপোনাৰ সঞ্জীৱনী বুলি ক'ম যিহেতু এটা চাকৰিটো হ'বৰ কাৰণে ছিকিউৰ কৰে ঠিক আছে এটা আপোনাক পজিটিভ প্লাছ মাৰ্ক দিয়ে দেন এনেকুৱা এটা গল্ডেন চান্স নেৰিব যিহেতু এই বৰ্তমানটো আপোনালোকৰ মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰিব তো নো এক্সাম নো ফি দেন কিয় আপোনালোকে এইটো এপ্লাই কৰিব নোখোজে এপ্লাই কৰক 8,000 10,000 কথাটো সেইটো চিন্তা কৰিব লাগে বাট সেইটো কিন্তু এতিয়া আপুনি গোটেই ডকুমেণ্টছবিলাক গেইন কৰক ঠিক আছে সেই গতিকে এই আজি ভিডিঅ'টো মেইন বনোৱা উদ্দেশ্য সেইটোৱে আছিলে যে কি কিছুমানৰ ডাউট আছিলে এপ্ৰেণ্টিছশ্বিপ কৰোঁ নে নকৰোঁ 1 years মই পাৰ কৰি দিম কেনেকৈনো পাৰ কৰোঁ এইবিলাক কিছুমানৰ বহুতখিনি ভাবি আছিলে আজি চাগে ইয়াৰ দ্বাৰা ক্লিয়াৰ হৈ গ'ল এপ্ৰেণ্টিছশ্বিপ মষ্ট ইম্পৰ্টেণ্ট আপোনালোকে এপ্লাই কৰক ঠিক আছে আজিলৈ আহোঁ ভিডিঅ'টো চাই ভাল লাগিলে যে লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব এনেধৰণৰ মটিভেশ্যন ভিডিঅ' পাই থাকিব জয় হিন্দ জয় ভাৰত জয় অসম